নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি জানিবলৈ যত্ন কৰো এট দা এন্ড আৰু ইন দা এন্ডৰ মাজত পাৰ্থক্য কি এট দা এন্ড আৰু ইন দা এন্ড দুয়োটা আমি হেখত বুজাবৰ কাৰণে ব্যৱহাৰ কৰো আমি কেনেদৰে বিভিন্ন বাক্যত এই এট দা এন্ড বা ইন দা এন্ড বেলেগে বেলেগে ব্যৱহাৰ কৰিব পাৰিম এই সকলোখিনিৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে উইথ এক্সাম্পলৰ সৈতে ইয়াক বুজিবলৈ যত্ন কৰিম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেখলৈকে চাওক সো আহক এতিয়া টপিকটো ডিসকাস কৰো প্ৰথমে চাও আমি এট দা এন্ড আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া কোনো এটা বস্তুৰ হেখত যেতিয়া আমি হেখত বুলি কবলৈ যাম এট দা এন্ড বা ইন দা এন্ড দুয়োটাই হেখত বা অবহেখত বুজায় এতিয়া চাও এট দা এন্ড কি বুজাব হেখত বুজাব ধৰক আপুনি কোনো এটা ৰাস্তাৰ হেখত কোনো এটা সাৰফেসৰ হেখত বুলি কবলৈ যাওঁতে আপুনি এট দা এন্ড ব্যৱহাৰ কৰিব ধৰক আপুনি কৈছে ৰাস্তাৰ হেখত এটা ধুনিয়া ঘৰ আছে এই গলিটোৰ গৈ থাকা এই গলিটোৱে গৈ গৈ যেটো ধুনিয়া ৰাস্তাটোৰ হেখত যেটো ধুনিয়া ঘৰ আছে হেতুৱে তেখেতৰ ঘৰ এনেকুৱা ক্ষেত্ৰত হেখত বুলি কওঁতে আমি এট দা এন্ড ব্যৱহাৰ কৰিম বা কোনো এটা সময়ৰ হেখত মাহেকৰ হেখত এনে ধৰণে ক'ব লগা হল বা হফতাটোৰ হেখত বুলি কওঁতে আমি এট দা এন্ড ব্যৱহাৰ কৰিম মানে সময়ৰ হেখত ঠিক তেনে ধৰণে কোনো এটা ইভেন্টৰ হেখত মিটিংৰ হেখত প্ৰেসিডেন্ট জনে সকলোকে ধন্যবাদ দিছিল মিটিংৰ হেখত এনেকুৱা ক্ষেত্ৰত আমি এট দা এন্ড ব্যৱহাৰ কৰিম আমি কেনেদৰে ব্যৱহাৰ কৰিম আপোনালোকৰ বাবে চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেটা চাওক আপোনালোকে সহজে বুজিব পাৰিব এতিয়া আপোনালোকে স্ক্ৰিনত চাৰিটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I pay the phone bill এই বাক্যটো চাওক কি কৈছে I pay the phone bill মই ফোনৰ বিল বা ইলেক্ট্ৰিসিটি বিল গ্যাস বিল ওয়াটাৰ বিল যি হয় আপুনি তাৰ বিষয়ে ক'ব পাৰে I pay the phone bill I pay the water bill I pay the electricity bill যি হয় তাৰ বিষয়ে ক'ব পাৰে তাৰ পিছত চাওক কি কৈছো at the end of এই বাক্যটো চাওক at the end of মানে হেখত at the end of each month এই বাক্যটো চাওক কি ক'লে I pay phone bill at the end of each month মানে মই প্ৰত্যেক মাহৰ হেখত ধৰক 30-31 তাৰিখে প্ৰত্যেক মাহৰ 30-31 তাৰিখে মই ফোনৰ বিল ইলেক্ট্ৰিসিটি বিল ওয়াটাৰ বিল পে কৰো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I pay phone bills I pay electricity bills at the end of each month প্ৰত্যেক মাহৰ হেখত মই ফোনৰ বিল ইলেক্ট্ৰিসিটি বিল ওয়াটাৰ বিল পে কৰো ঠিক আছে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে there is a beautiful house at the end of the street ৰাস্তাটোৰ হেখত এটা ধুনিয়া ঘৰ আছে আপোনাক মই কৈছো এই ৰাস্তাটোৰে গৈ থাকক ৰাস্তাটোৰ হেখত এটা ধুনিয়া ঘৰ আছে তেতিয়া মই কি কম there is a beautiful house at the end of the street ৰাস্তাটোৰ হেখত এতিয়া চাওক এই বাক্যটোত আমি এটা ৰাস্তাৰ হেখত বুলি কলো ইয়াৰ ওপৰৰ বাক্যটোত at the end of each month মানে প্ৰত্যেক মাহৰ হেখত সময়ৰ হেখত বুলি কওঁতে আমি সময়ৰ কাৰণে at the end of ব্যৱহাৰ কৰিলো বা ৰাস্তাৰ হেখত বুলি কওঁতেও আমি at the end of ব্যৱহাৰ কৰিলো ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি হৈছে at the end of এই বাক্যটো চাওক কি কৈছে at the end of the meeting এই বাক্যটো কি কৈছে at the end of the meeting মিটিংখনৰ হেখত এটা চাওক বাক্যটো কি মিটিংখনৰ হেখত at the end of the meeting মিটিংখনৰ হেখত the president thanked the audience এই বাক্যটো চাওক কি ক'লে at the end of the meeting মিটিংখনৰ হেখত the president thanked president জনে ধন্যবাদ দিছিল সভাপতি জনে ধন্যবাদ দিছিল কাক দিছিল thanked the audience দৰ্শকসকলক ধন্যবাদ দিছিল কেতিয়া দিছিল মিটিংখনৰ হেখত কোনো এটা ইভেন্টৰ হেখত প্ৰেসিডেন্ট জনে দৰ্শকসকলক ধন্যবাদ দিছিল ঠিক তেনে ধৰণে লাষ্ট এটা এক্সাম্পল আছে এই এক্সাম্পলটো চাওক কি কৈছে আপুনি ধৰক কেইটামান লাইন পালে খুব ধুনিয়া পালে কেইটামান আপুনি লাইন পালে লাইন কেটা খুব ধুনিয়া পালে আপুনি মোক সুধিছে যে আপুনি লাইন কেটা ক'ত পালে মই আপোনাক কৈছো যে আমুক কিতাপখনৰ হেখত চাব আমুক কিতাপখনৰ হেখত পাব আমুক কিতাপখনৰ হেখত পাব তেতিয়া মই আপোনাক কম you will get these lines এই বাক্যটো চাওক কি কৈছে you will get these lines আপুনি এই লাইনবোৰ পাব ক'ত পাব at the end of the book কিতাপখনৰ হেখত পাব ধৰক একেবাৰে লাষ্টৰ পেজত আছে এই লাইন কেটা মই তেনেকুৱা ক্ষেত্ৰত আপোনাক কৈছো যে you will get these lines at the end of the book আপুনি কিতাপখনৰ হেখত এই লাইন কেটা পাব এনে ধৰণে আমি at the end ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও আমি in the end আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে এতিয়া চাও আমি in the end আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো in the end আমি কেতিয়া ব্যৱহাৰ কৰো যেতিয়া আমি বাক্যটোত কোনো এটা ফাইনালি বুলি ক'বলৈ যাও মানে অসমীয়াত ক'ব গলে অবহেখত হ'ব অবহেখত মই ধৰক শিলঙলৈ গলো মই যাম বুলি ভাবি আছিলো জম্মু এণ্ড কাশ্মীৰ কিন্তু মই অবহেখত শিলঙলৈ গলো এই অবহেখত যেটো ফাইনালি
ফাইনেলি বুলি কৈ আমি যেটো বাক্য কওঁ আমি এণ্ড দা এণ্ডৰ পাছত হেই বাক্যটো ক'ব লগা হয় আমি কেনেদৰে ব্যৱহাৰ কৰো যেতিয়া আমি ধৰক আপুনি কৈছে যে মই ভাবি তেওঁ কষ্ট কৰিছিল অবশেষত এটা চাকৰি পাইছিল তেওঁ কষ্ট কৰিছিল অবশেষত ইন দা এণ্ড তেওঁ এটা চাকৰি পাইছিল তেনেকুৱা সিচুৱেচন যেটো ফলাফল হয় অবশেষত বুলি কৈ আমি এনে ধৰণে ফলাফলৰ বিষয়ে কওঁ তেনেকুৱা ক্ষেত্ৰত আমি ইন দা এণ্ড ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাও এতিয়া আপোনালোকে স্ক্ৰিনত অন্য তিনটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট সেন্টেন্স কি কৈছে হি ওয়ার্কড হার্ড হি কষ্ট কৰিছিল তাৰ পিছত চাওক কি কৈছে এণ্ড আৰু অবশেষত এণ্ড ফাইনেলি পৰিৱৰ্তে মই ব্যৱহাৰ কৰিছো এণ্ড আৰু অবশেষত হি কি হল হি গট দা জব আৰু হি অবশেষত চাকৰিটো পালে সো বাক্যটো কি হল হি ওয়ার্কড হার্ড তেওঁ কষ্ট কৰিছিল and in the end আৰু অবশেষত হি গট দা জব আৰু অবশেষত হি চাকৰিটো পাইছিল আমি এই অবশেষতৰ কাৰণে ফাইনেলি ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে হি ওয়ার্কড হার্ড and finally he got the job এনে ধৰণেও ক'ব পাৰো বা এই বাক্যটো ক'ব পাৰো হি ওয়ার্কড হার্ড and in the end he got the job এনে ধৰণেও আমি বাক্যটো ক'ব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে in the end অবশেষত I made a decision মই এটা সিদ্ধান্ত লৈছিলো অবশেষত মই এটা সিদ্ধান্ত লৈছিলো কি সিদ্ধান্ত লৈছিলো to go with her তাইৰ লগত যোৱাৰ সিদ্ধান্ত লৈছিলো মই ধৰক কৈছো I didn't want to go with her মই তাইৰ লগত যাব বিচৰা নাছিলো in the end আৰু অবশেষত and in the end আৰু অবশেষত I made a decision to go with her মই অবশেষত তাইৰ লগত যোৱাৰ সিদ্ধান্ত লৈছিলো অবশেষত বা ফাইনেলি আমি ফাইনেলি লগাই বাক্যখিনি ক'ব পাৰো ঠিক আছে নেক্সট আৰু লাষ্ট এক্সাম্পলটো চাওক কি কৈছে he was thinking about buying a flat এই বাক্যটো চাওক কি কৈছে he was thinking about হি ভাবি আছিল কি ভাবি আছিল He was thinking about buying a flat. He এটা flat কিনাৰ কথা চিন্তা কৰি আছিল তাৰ পিছত চাওক কি কৈছে in the end অবশেষত he was thinking about buying a flat in the end অবশেষত he purchased a plot in আপোনালোকে গুৱাহাটী দিল্লী যি কয় ক'ব পাৰে in Guwahati, in Delhi, in Mumbai, korbat kinile aru tenekwa khetrot ami tar place or bikhoye ullekh koribo paro baikyote ki kole he was thinking about buying a flat he eta flat kinar kotha chinta kori asil in the end obohekhot he purchased a plot in Guwahati he acquired a plot in Guwahati he Guwahati etukura plot acquire korile ba he Guwahati etukura plot kinile তেনেকুৱা ক্ষেত্ৰত আমি এণ্ড ব্যৱহাৰ কৰিব পাৰো এই বাক্যটো আমি ফাইনেলি লগাই ক'ব পাৰো আমি ক'ব পাৰো যে he was thinking about buying a flat in Guwahati but finally he purchased a plot in ধৰক in Sanmari এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো সো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে এট দা এণ্ড আৰু ইন দা এণ্ডৰ মাজত ডিফাৰেন্স কি আৰু আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো প্ৰথমতে লাইক কৰি সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ নাপাহৰিব আপোনালোকে ভিডিওবোৰ লাইক নকৰে আৰু শেয়াৰ নকৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্ৰথম এই চেনেলটোত ভিজিট কৰিছে আৰু এই চেনেলটোৰ জৰিয়তে আপোনালোকে ফ্ৰী কৈ ইংৰাজীৰ বিভিন্ন টপিকৰ বিষয়ে শিকিব বিচাৰে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ টপিক আপোনালোকৰ বাবে আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে